হাতির মুকলি বিচরণ হোজাই আর টুপ্রেঙর সীমান্তবর্তী থেপেলাগুড়ীত এইদরে মুকলি বিচরণ করেছে একটা বন্য হস্তিয়ে থেপেলাগুড়ি অঞ্চলের মূলপথত বিচরণ করে হাতীটে সন্ধান চলালে খাদ্যবস্তু এখন মালবাহী বাহন হাতিয়ে সুরে খেপিয়ায় খেপিয়ায় চেষ্টা করলে সামগ্রী তোলার ইয়ার মাজতে অঞ্চলটোত উপস্থিত একাংশই দেখুৱালে দুঃসাহস বনৰীয়া হাতীটোৰ সুৰত হাতীৰে চপৰিয়াই এজনে চেষ্টা চলালে হাতী খেদিবলৈ হোজাইত এই বনৰীয়া হাতীৰ বিচৰণক লৈ বহুপৰ সৃষ্টি হ'ল আতংকৰ হোজাইৰে আন এটা অঞ্চলত এক বিপৰীত দৃশ্য হোজাইত 2016 চনৰ 2 জানুৱাৰীত ৰেলৰ খুন্দাত মৃত্যু ঘটিছিল 5টাকৈ বনৰীয়া হাতীৰ ৰাজবাৰী শান্তিপুৰ অঞ্চলত সংঘটিত এই ঘটনাক লৈ এতিয়াও উদ্বিগ্ন অঞ্চলটোৰ লোকসকল কিয়নো এই 5টা হাতীৰ মৃত্যুৰ পিছত বহুদিনলৈকে হাতীৰ জাকে অঞ্চলটোত চলাইছিল উপদ্ৰৱ আৰু সেইবাবেই অঞ্চলটোৰ লোকসকলে মৃত হাতীকেইটাৰ আত্মাৰ সদগতি কামনাৰে প্ৰতি বছৰৰ 2 জানুৱাৰীত অঞ্চলটোত অনুষ্ঠিত কৰি আহিছে গণেশ পূজা হাতীকেইটা সমাধিস্থ কৰাৰ স্থানতেই আজিও আধ্যাত্মিক নিয়ম নীতিৰ মাজেৰে পালন কৰা হৈ আহিছে গণেশ পূজা পূজাটো পাতার উদ্দেশ্য ইয়াতে আমি যে হাতি যে নিহত হল তাতে মানে আত্মা হ্যাঁ আছে বলে আমি এটা অনুভব করো মানে কিছু পুরোহিত আনি পেলাই ইয়াতে এটা পূজা পাতল করে বা দৃঢ় বিশ্বাস যে হাতিবিলাক ইয়াত নিশ্চয় ইহঁতের আত্মা ইয়াত আছে আর ইহঁতে নির্ভীত আছে বলে ইহঁতে ভাবে আমি যে পূজা করেছো সিহঁতেও জানে নেকি যে আমার ধরা মুখ আমাক যে সেবা করে আছে তেনেকুৱা এটা সিহঁতৰো জীৱ হয় সিহঁতৰো এটা বিশ্বাস আছে সেইকাৰণে আমি গোটেই বছৰে ইয়াৰ যিকেইটা সম্প্ৰদায়ৰ লোক আছে অসমীয়া বঙালী হিন্দু মুছলিম যিমানকেইটা সবেই মিলি এই পূজাটো কৰোঁ প্ৰণৱ শৰ্মাৰ ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট হাতীৰ মুকলি বিচৰণ হোজাই আৰু টুপ্ৰেঙৰ সীমান্তৱৰ্তী থেপেলাগুড়ীত এইদৰে মুকলি বিচৰণ কৰিছে এটা বন্য হস্তিয়ে থেপেলাগুড়ি অঞ্চলৰ মূলপথত বিচৰণ কৰি হাতীটোৱে সন্ধান চলালে খাদ্যবস্তু এখন মালবাহী বাহন হাতীয়ে সুৰেৰে খেপিয়াই খেপিয়াই চেষ্টা কৰিলে সামগ্ৰী ইয়াৰ মাজতে অঞ্চলটোত উপস্থিত একাংশই দেখুৱালে দুঃসাহস বনৰীয়া হাতীটোৰ সুৰত হাতীৰে চপৰিয়াই এজনে চেষ্টা চলালে হাতী খেদিবলৈ হোজাইত এই বনৰীয়া হাতীৰ বিচৰণক লৈ বহুপৰ সৃষ্টি হ'ল আতংকৰ ইফালে হোজাইৰে আন এটা অঞ্চলত এক বিপৰীত দৃশ্য হোজাইত 2016 চনৰ 2 জানুৱাৰীত ৰেলৰ খুন্দাত মৃত্যু ঘটিছিল 5টাকৈ বনৰীয়া হাতীৰ ৰাজবাৰী শান্তিপুৰ অঞ্চলত সংঘটিত এই ঘটনাক লৈ এতিয়াও উদ্বিগ্ন অঞ্চলটোৰ লোকসকল কিয়নো এই 5টা হাতীৰ মৃত্যুৰ পিছত বহুদিনলৈকে হাতীৰ জাকে অঞ্চলটোত চলাইছিল উপদ্ৰৱ আৰু সেইবাবেই অঞ্চলটোৰ লোকসকলে মৃত হাতীকেইটাৰ আত্মাৰ সদগতি কামনাৰে প্ৰতি বছৰৰ 2 জানুৱাৰীত অঞ্চলটোত অনুষ্ঠিত কৰি আহিছে গণেশ পূজা হাতীকেইটা সমাধিস্থ কৰাৰ স্থানতেই আজিও আধ্যাত্মিক নিয়ম নীতিৰ মাজেৰে পালন কৰা হৈ আহিছে গণেশ পূজা
পূজাটো পাতার উদ্দেশ্য ইয়াতে আমি যে হাতি যে নিহত হল তাতে মানে আত্মা আছে বলে আমি এটা অনুভব করো মানে কিছুমান পুরোহিত লই আনি পেলাই ইয়াতে এটা পূজা পাতল করে বা এটা দৃঢ় বিশ্বাস যে হাতিবিলাক ইয়াত নিশ্চয় ইহতর আত্মা ইয়াত আছে আর ইহতে নির্ভীত আছে বলে ইহতে ভাবে আমি যে পূজা করেছো ইহতেও জানে নেকি যে আমার ধরা মুখ আমাক যে খেয় করে আছে তেনেকুৱা এটা সিহঁতৰ জীৱ হয় সিহঁতৰ এটা বিশ্বাস আছে সেইকাৰণে আমি গোটেই বছৰে ইয়াৰ যিকেইটা সম্প্ৰদায়ৰ লোক আছে অসমীয়া বঙালী হিন্দু মুছলিম যিমানকেইটা সবে মিলি এই পূজাটো কৰোঁ প্ৰণৱ শৰ্মাৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট